Excuse me. কথাটো কি? Excuse একো নাই। যাও, আপুনিও যাও। এবো আমারহে কথা? বাপৰে, মুন্দা ইমান বিয়াকে ঠগিলে আমাক। ও ভাই, মোৰ এতিয়া কি হ'ব? আরে মোৰ সন্ধ্যা এনেকুৱা কাম কৰি পই নোৱাৰে। চুপ। কবলে আহিছে। ঘৈণীয়েকজনী উলাই গৈছে, কলে গৈছে গম নাপায়। সি আকৌ আহিছে মাকৰ ওচৰত বিলাপ কবলে। ঘৈণীয়েৰ গুচাই নানকে কেলে? মোৰ কাকুটিয়ে যে আৰু এগৰাকী বিয়া পাতিছে। তোমালোকে কেনেকৈ কথাটো গম পালা? আগতে গম নাপাও নহয়। তেখেতৰ অফিচত থকা বয়সস্থ মানুহজনেহে কৈছে আমাৰ তেখেতে অফিচত নাথাকে, সদায় সদায় ওলাই যায়। মোৰ মানে কি হ'ব নহয়, মোৰ চাকৰিয়ে বচাও নে মোৰ মানুহজনীয়ে বচাও? যোৱা যোৱা যোৱা, প্ৰথমে চাকৰিটো বচোৱা। চাকৰিটো থাকিলে বহুত মানুহ পাব। তাৰ লগত কথা পাতি আছিল, আপোনাৰ স্বভাৱটো নগ'ল আৰু নহয়নে? হ'ল, স্বভাৱৰ ওপৰত গুৰুত্বপূৰ্ণ ভাষণ দিয়া শেষ হ'ল আৰু আমুকো ক'বলৈ দিয়া। সন্ধ্যা আৰু অৰ্চনাই বোলে মুনৰ অফিচত গৈ হাহাকাৰ লগাই দিছে। তোমাৰ ল'ৰা একো নোখোৱাকৈ অফিচ গ'ল, অসমীয়া পত্নী, তেখেতে দুখতে বেজাৰতে মৰ্মাহত হৈ টিফিন লৈ অফিচ পালেগৈ। তাতে গৈ গম পালে মুনৰ পত্নীৰ অসুখ, একেবাৰে যোৱা থোৱা অৱস্থা। সেইকাৰণে মুনে অফিচৰ পৰা ওলাই আহিছে। সন্ধ্যাটো দিলে হাহাকাৰ লগাই দত্তই কোনোমতে বুজাই বঢ়াই পঠিয়াই দিছে। হেৰি, মুনৰ পত্নীৰ গা বেয়া, যোৱা থোৱা অৱস্থা, এজনী ক'ৰ পত্নী ওলাল? তাকে তেখেতে সুধিছে, এনেকুৱা কিবা আছে নেকি? কি তেনেকুৱা কিবা আছে নেকি? নহয় মানে মুনৰ কোনোবা বেলেগ পত্নী আছে নেকি তেখেতে সুধিছে। কোনে ক'লে? কোনে ক'লে তাইক মুনৰ বেলেগ পত্নী আছে বুলি? মানে এইজনীও নহয়, যোৱাবাৰ সেয়া ময়ূৰী ছোৱালী বুলি ভাবি হাহাকাৰ আৰু এতিয়া এই বুঢ়ী। নহয় হে, মুনৰ অফিচৰ কোনোবাই সন্ধ্যাহঁতক সেইটো কথা ক'লে। তাতে দত্তই মানুহজনক মাতি নি সুধিব আৰু মুনকো ইমিডিয়েট লগ পাবলৈ দিছে। তাহাঁত আহিল নাই ঘূৰি। আহক আছে ইহঁত, ঠিকছে গালি শুনিব মোৰ পৰা। চিনি নাপায়, জানি নাপায়। যদি বেলেগ কিবা এটা হ'লহেঁতেন কি হ'লহেঁতেন? ঠিক ঠিক কথা শুনিব আজি মোৰ পৰা কৈছোঁ নহয়, আৰু মই এইকো পঠিয়াই দিওঁ নেকি ভাবিছোঁ। আঁতি গৈছে আৰু মোলে। হেৰি, কাম বঢ়াইছেহে দেখোন। হেৰা, মুনৰ বাৰু দ্বিতীয় পত্নী? হ'ব, কথা নক'ব একদম। মোৰ মানুহটোৰ তেনেকুৱা কিবা আছে বুলি ক'লেও মোৰ ল'ৰাৰ ক্ষেত্ৰত মই কেতিয়াও বিশ্বাস নকৰোঁ। সেইখন বিশ্বাস তাৰ ওপৰত মোৰ আছে, শুনিলে নহয়? তোমাৰ মোৰ ওপৰত কি বিশ্বাস আছে নাছে এইবিলাক বাদ দিয়া, সেইবিলাক কৰিবলৈ মোৰ সাহসো নাই। আৰু ক'ৰবাত কৰিব গ'লেও সম্পৰ্কটো সাৱধান হৈ থাকিব। দুখুৰা জুইৰ লগত খেলাৰ মোৰ কোনো ইচ্ছা নাই, আগ্ৰহ নাই। ঐ ৰচুন, তোক কথা এটা সুধিবলগীয়া আছিলে। তুমি? অ, মই তোমাৰ কথাই ভাবি আছিলোঁ। মোৰ কথা? হয়, সেইবোৰ নহ'ব দেই, মই তেনেকুৱা ছোৱালী নহয়। এটালৈ আহিলোঁ যেতিয়া, দুই নম্বৰটো কথা আৰু মই ভাবিব নোৱাৰোঁ পাই। এই জানো জানো, তুমি লক্ষী তিৰোতা হয়, এনে অলক্ষী কামবোৰ তুমি নকৰা। মই বেলেগ কথা এটাহে ভাবি আছিলোঁ। কি কথা? তুমি যে মোক খুৱাইছিলা, তাৰ সোৱাদ মোৰ জিভাত আজিও লাগি আছে। তোমাৰ হাতৰ ৰান্ধা খাই মই অন্য হাতৰ ৰান্ধা খাবই নোৱাৰিম নেকি? হোৱাই, মই ইমান ধুনীয়া ৰান্ধোনে? অঁ, কামাখ্যাৰ শপত। কামাখ্যাক তই কেনেকৈ চিনিবা? সি মোক বিয়া পতাৰ কথা আছিল নহয়, পিতাই নিদিলেও। এই মই মা কামাখ্যা দেৱীৰ কথা কৈছোঁ। হেৰি, মানে চাহ একাপ খাবলৈ বিৰাট মন গৈছে। অঁ, তাকে ক, মই আকৌ তোক বেলেগ এটা কথাহে সুধিম বুলি ভাবিছিলোঁ। ৰ'বাচোন, এতিয়া কোৱা। ঐ, আমাৰ এই মালিকৰ ঘৰৰ মানুহবিলাক যে এবাৰ ঘৰলৈ আহিছে, এবাৰ গৈছে, এবাৰ আকৌ সোমাইছে, এবাৰ ওলাইছে, কথাটো কি? সেইবোৰ বহুত কথা, এতিয়া ক'বলৈ গ'লে এখন মহাভাৰতেই ক'ব লাগিব। মুঠতে তুমি এটা কথাই জানি থোৱা, এই নতুন বোৱাৰীজনী ৰাতিপুৱাই ওলাই গৈছে, এতিয়ালৈকে অহা নাই। ক'লৈ গৈছে কোনেও নাজানে। কি, বোৱাৰী মানুহ এজনী ঘৰত নুসুধাকৈ এনেকৈ ওলাই যাব পাৰেনে? তাকেও, কথা এটা কওঁ, এই বোৱাৰীজনীৰ স্বভাৱটো বৰ এটা ভাল নহয়। মুণ্ডাই বহুমত সঘন খালে। মুণ্ডা? কোন মুণ্ডা? মালিকৰ ল'ৰাটোৰ কথা কৈছোঁ, বৰ ভাল ল'ৰা, ইয়াত বহুত বছৰ থাকিলোঁ নহয়। হেৰি, তুমি চাহ কাপ বনাই থাকিবা, মই কথাবোৰো কৈ থাকিম, বৰ পিয়াহ লাগিছেও। হ'ব বাৰু দে, কিন্তু কথাটো শুনিহে বৰ বেয়া লাগিছে পাই। টাউনৰ মানুহবিলাকৰ কথা বেয়া বুলি শুনিছিলোঁ, কিন্তু ইমান ধুনীয়া ছোৱালী এজনী এনেকুৱা বেয়া হ'ব বুলি ভবাই নাছিলোঁ নহয়। ইচিচবোৰ ভিতৰত কৰিবা, এতিয়া চাহ একাপ বনোৱা গৈ বোলা, আৰু মজা মজা বহুত কথা ক'ব লগা আছে। অঁ, বোলা। পাহি,
দেখিছে দেখিছে তাই কেনেকে ফুফুকে গুছি গল লিখিলে তাই গম পাইছে তাই যে ঠিকছে গালি খাব তাই গম পাইছে গালি নহয় তাই মই ঠেং ভাঙি দিলো হেতেন তাই কৰিছে এবিলাক তাই এবিলাক উছতাই উছতাই এবিলাক সব তাই কৰিছে তেল ফাটিছে তাই এক লৈ গৈছে ওমা মিছা কথা নকও পাহিৰ গাত একো দুখ নাই তাই নাযাও বুলি কৈছিল মইহে জোৰ কৰি তাইক লৈ গৈছো আৰু আজি অফিচলৈ নোযোৱা হলে ইমান ডাঙৰ কথা এটা চিৰদিন গোপন হৈ থাকিলে হেতেন অ দেউতা ওমা আপোনালোকৰ লৰাই আগতে এজনী বিয়া পাতি থৈছে মই দুই নম্বৰীহে ঔৰা দুই নম্বৰী নহয়হে দুই নম্বৰী বুলি ক'লে কিবা ধান্দাবাজ থাৰ্ড ক্লাছ মানুহ যেন লাগে হয় নেকি দুই নম্বৰৰ হেৰি হা আপুনি অসমীয়াৰ পণ্ডিত নেকি অসমীয়া শুধৰাবলৈ আহিছে আপুনি অসমীয়া মাষ্টৰ দীপা নেকি কিবা আমি সকলো জানো কি তাৰমানে আপোনালোকৰ ল'ৰাই আগতে এজনী আনি থৈছে বুলি গম পায় তাৰ পাছতো মোক বিয়া কৰালে হেৰা তুমি কি কথাবোৰ কৈ আছা এইবিলাক কথা তোমাৰ মগজত কোনে ভৰাই দিলে নিজে চিন্তা কৰিব পৰা একো সামৰ্থ্য নাই তোমাৰ অমা বহুত চিন্তা কৰিব পাৰো সেইকাৰণে ইমান ধৈৰ্য সহকাৰে ৰৈ আছো টিফিন দিবলৈ গৈ অফিচত লগেই নাপালো ওলাই গৈছে মানুহজনী হেনো পচন্দ জ্বৰ হস্পিটেলত ভৰ্তি কৰিব লাগে বুলি লৰালৰিকৈ ওলাই গৈছে এতিয়া চাগে সেইজনীৰ লগত হস্পিটেলতে আছে খবৰ কৰক খবৰ কৰিব নালাগে আমি জানো কি ক'ত আছে তাৰ পাছতো মোক কিয় সুধি আছে তোমাৰ মূৰৰ পৰা এইবিলাক চিন্তা উলিয়াবলৈ তোমাক ঘৰত নাপায় আমি তালে ফোন কৰিছো সি উধাটো খাই ঘৰ পালেহি ঘৰত তোমাক নাপায় হুলস্থুল লগাই দিছে আমাক কিমান দম দিছে আমি বোলে কিবা কৰিলো তাৰপিছত কানি কাটি ব্যাকুল হৈ তোমালোকক বিচাৰি ওলাই গৈছে কি তাৰমানে মানুহজনে যে কৈছিল আপোনালোকে এতিয়া কথা পিটিকে বিশ্বাস কৰি ললে ঔমা সেই অফিচৰ মানুহজনে বোলে আগৰ ঘৈণীয়েকজনীকো দেখিছে মোতকৈ হেনো ধুনীয়া সৰু তেখেতে কিয় কলে মই নাজানো কিন্তু সি তেনেকুৱা কাম কৰিব নোৱাৰে মই তাৰ মাক হয় বুজিছা নাই তাৰ অকমান অকৰামী আছে অকমান মূৰ্খামীও আছে কিন্তু এনেকুৱা এটা কাম সি নকৰে বুজা এওঁ ঠিকেই কৈছে অন্তত এই ক্ষেত্ৰত তুমি নিশ্চিন্ত হৈ থাকা আমি কৈছো কিহৰ নিশ্চিন্ত হৈ থাকিব লাগে হয়েই আৰু তোমাকো কৈছো তুমি কিয় গৈছিলা আৰু গৈছিলা গৈছিলা তুমি যাওঁতে আমাক এবাৰ কৈ থৈ যাব নোৱাৰিলা হা ঘৰত তুমি কি ইয়াকেই কি আহিছা আহা চিধাই ঘৰৰ কথা কিয় কোৱা এতিয়া তাই ঘৰৰ লগত কোনো কথা নাই নহয় এতিয়া তাই আমাৰ ঘৰৰ ছোৱালী হাৰা বোৱাৰী কেতিয়াবা কোনোবা ফালে গ'লে কৈ থৈ যাবা অনুমতি বা মই পাৰ্মিশ্যনৰ কথা কোৱা নাই অনুমতি ল'বও নালাগে কিন্তু আজি যদি তুমি কৈ থৈ গ'লাহেঁতেন তুমি গৈ তাক অফিচত পালাহেঁতেন আমিও হঠাতে তাক ফোন কৰিলোঁ সিও গুচি আহিলে আৰু তোমালোকেও বোলে তাতে গৈ কিবা নাটক এখন কৰিছা জাষ্ট ইনফৰ্মেশ্যনটো দিয়া হ'লে ইমানবোৰ নহ'লহেঁতেন হেৰি তালৈ ফোন এটা কৰক ফোনটো উঠালেই হয় আৰু ক'ত বা ঘূৰি ফুৰিছে এতিয়া একো ক'বই নোৱাৰো নহয় আৰু এই পাহি আই পাহি তাৰমানে মানুহজনে কথাবোৰ এনেই কৈছিল নেকি অ দেউতা ক'ব নোৱাৰিম নহয় ৰহস্যটো উদঘাটন হ'বলৈ দিয়া হা উহ ৰহস্য এটা গ'ল দে আই কিবা বোলে নে টেনচন এটা গ'ল দে ইমান কম কমকে বজাৰ কৰিবি আৰু বস্তু লাগে তাক পিঁয়াজ কিমান আন দুটাহে আন তেল আনিবি পঞ্চাশ গ্ৰাম আলু আনিবি এপোৱা দালি আকৌ কিমান আন এশ গ্ৰাম ইমানবাৰ কৈছো মই এই টুকলামি বেপাৰ একদমেই ভাল নাপাওঁ মই গাঁও বুঢ়াৰ ঘৰৰ ছোৱালী হয় উভয় নদীকে খাই অহা ছোৱালী ৰচোন হা এই ঘৰত আমি দুটাহে মানুহ হা ৰজিতো জুটছে আজি ইমান হঠাৎ কমতি হলো কেন আৰু দুটাই যে মানুহ হ'ব ক'ৰবাত লিখা আছে নেকি আলহীয়েওতো খাব পাৰে আলহী কোন আলহী এই ঘৰৰ মধ্যে কোন আলহী আছে নহয় অ বেলেগ আলহী বেলেগ আলহী কে কি নহয় অ আমাৰ ইয়াত যে থাকে মানে মালিকৰ ঘৰত যে কাম কৰে দীপক ল'ৰাটো আকৌ বিৰাট ভাল বুজন নাই হয় মোক একেবাৰে লক্ষ্মী তিৰোতা বুলি ক'লে সি খালেও আৰু খাই ইমান শলাগিছে মোৰো খুৱাই বৰ ভাল লাগিল দেই কি হয় তই তাকে খাৱাচোন খাওঁ বুলি ক'লে মই নিদিয়াকে থাকিব নোৱাৰো নহয় আৰু আগতে আমাৰ ঘৰত দুই তিনিটা আলহী থাকে ঐ তাৰা
তার সঙ্গে সম্পর্ক করা ছেড়ে দাও আরে আর ওই মানুষটা বড় বেশি ভালো নয় তয় কলে নহব নহয় মই কি মানুষ চিনি না পাও নাকি আমি তোকে বলে দিচ্ছি যে তার সঙ্গে সম্পর্ক করা এড়িয়ে দাও আরে পুরুষ মানুষের সাথে মাইকি মানুষের কিসের সম্পর্ক হ্যাঁ হে তেরি তার মন তো তেনেকুয়া নহয় নহয় আর মো মনটোও তো তেনেকুয়া নহয় অ তো কথা এটা কবলে পাহৰিছিলো নহয় আমাৰ বোলে মালিকৰ ঘৰৰ কথা ই আমাক যে ঘৰ ভাড়া দিছিল বোৱাৰীজনী বোলে স্বভাৱটো ইমান ভাল নহয় দীপকে কলে আজি হঠাতে বোৱাৰীজনী ঘৰৰ পৰা নাইকিয়া হ'ল নহয় ঐ তাৰা এইসব খবৰ জেনে আমাৰ কোনো লাভ নাই ঐ আমি তোকে ফাইনেল বলে দিচ্ছি ঐ দীপকৰ সাথে সম্পৰ্ক ছেড়ে দাও আর মাথায় যে কিচ্ছু নেই তার মাথাতে কিবা আছে কি তো জানে সি কাগজ বেচিব কিনিবহে জানে মানে কি মানুহৰ লগত বিয়া হলো নহয় আমি তোমার মতা আর তুমি আমার মাইকি হব বেশি মতাগিরি দেখাব না লাগে মোর নিচিনা যে সোয়ালী এজনী পাইছ সেটোয়ে তোর ভাগ্য মই গাঁও বুহার জিয়ে হয় আচ্ছা তোরা হ্যাঁ তুমি দেবী হেন মানুহ এগৰাকীয়ে এনেকুৱা এটা মানুহৰ লগত কিয় আহিলা বাৰু আমার মাইকির লগে তোর ব্যাপারটা কি হ্যাঁ আমার মাইকির লগে তোর লিলিমাই করার মতলবটা কি তার মানুষজনীক মই দেবী বুলি কৈছো হি আকো কয় লিলিমা দেবী কাক কয় জানো সি তোৰ নিচিনা মানুহ এটাৰ লগত আচলতে কথা পতাই ভুল ওৰা তুমিও অসমীয়া ময়ো অসমীয়া তোমাৰ মোৰ মাজত এটা তেজৰ সম্পৰ্ক আছে ই কি বুজি পাব ঐ আমি সব বুজি পাই হ্যাঁ সব জানো তোৰ মতন ছেলেৰ মতলব কি আমাৰ সব জানা আছে ওৰা ওৰা তোমাৰ এই কপালৰ সেন্দুৰকণৰ কাৰণে মই ৰৈ আছো তোমাৰ দৰে দেৱী এগৰাকীৰ এই সেন্দুৰকণ মোচা গলে বহুত দুখ লাগিব নহলে আজি ইয়াতে শহীদ হৈ গলহেঁতেন মধ্য গৰু মৰাৰ শপত হে প্ৰভু মোক ধৈৰ্য দিয়া তই অকণমান তই একদম বেয়া নাপাবি আজি মোৰ মুখলৈ চাই তই ইয়াক এৰি দে কি কৰিবি মোৰে কপাল বেয়া তই ইয়াৰ জাগে যা জাগে তই ইয়াৰ পৰা তোক বচাই দিলে এই লক্ষীহেন মানুহগৰাকীৰ কাৰণে তই আজি বাচি গলি হেই যা যা তই কিমান পানীৰ মাছ আমাৰ জানা আছে যা হেই তাৰা মোৰ লগত তোৰ থাকাৰ মতলব আছে কি নাই কি আছে কি নাই হা যদি নাই তেনেহলে তোৰ নিচিনা এটা মই গাঁও বুঢ়াৰ জীয়েকৰ পলাই আহোঁ নে তাহলে অৰ সামনে মোক ইমান অপমান কৰছ কেন কিয় নকৰিম তই কিয় তাৰ লগত কাজিয়া কৰিছিলি না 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 তোৰ তাৰ সঙ্গে কিছু এটা হচ্ছে আর বাড়িতে ঢুকিয়ে কি মিতির মিতির হচ্ছে তোর কব লাগিব মই বিশ্বাস নকৰো কি তাৰ মুখ তো সন্দেহ কৰিছ তাৰ লগত কিবা হৈছে বুলি ভাবিছ আৰু কথাই আর হচ্ছে আমি এখনি ভাড়া ঘর ছেড়ে দিব আজকে হয়তো তুই এখানে থাকবি না হলে আমি থাকব এই ভাড়া ঘর আমি এখনি ছাড়ব মালিককে তোর আর তার কথা আমি সব কিছু বলবো আমি এখনি যাচ্ছি ও তোর লগত পলাই আহা শাস্তি এই দিছ মুখ মুন কাকতিৰ কথাবোৰ আপুনিয়ে কৈছিল সঁচানে নহয় মানে ছাৰ কি নহয় মানে হয় নহয় সেইটো কওক নহয় ছাৰ সিদিনাখনে অফিচত বহুত কাম আছিল মই ইয়াক কাম কৰাৰ কথা ক'লো তিথানটো তাৰ বোলে ঘৈণীয়াকৰ ডেংগু হৈছে হস্পিটেলত এডমিট কৰিব লাগে সেনেকে মস্তা এটা ফাঁকি দি সি গুচি গ'ল ছাৰ তাৰপিছত যেতিয়া তাৰ তিৰিটো অফিচত আহি ওলালহি তিথান মোৰ মস্ত খং উঠি আহিছিল ছাৰ গোটাই মাখা কাম মই অকলেই কৰিব লগা হৈছে ছাৰ নহয় মানে ছাৰ মই সেইদিনাখন হঠাতে তোমাক মই সোধা নাই আপুনি জানেনে আপোনাৰ কথাবোৰে ইয়াত কি পৰিস্থিতিৰ সৃষ্টি কৰিছিল মুনৰ ৱাইফ আহি কান্দি কাটি হুলস্থুল কৰিছিল অফিচ কৰিডৰৰ পৰা জাপ মাৰিব খুজিছিল যদি কিবা হ'লহেঁতেন কোনে ৰিস্ক ল'লহেঁতেন মাইকী মানুহবোৰ এনেও চেঞ্চিটিভ সহজতে আনৰ কথাবোৰ বিশ্বাস কৰি লয় হয় ছাৰ মোৰ ক্ষেত্ৰতে এনে এটা ঘটনা ঘটিছিল ছাৰ কাহিবা কলা মোৰ তিত্তকটো লগে দিছি মই বোলে অফিচত যোৱা খালাম অ তাৰপিছত মই ঘৰত যাবৰ পিছত তাই মোৰ জেপ মাখা সদায় চেক কৰিব ধৰিলে ছাৰ সেইবাবে কৈছো এনেবোৰ ধেমালি নকৰিব বহুত কিবা কিবি হৈ যাব পাৰে আৰু মুন তুমি পাত্ৰ কিয় ফাঁকি দিছিলা
তোমাৰ ফাকিৰ বাবে এই সকলোবোৰ হৈছে। ছাৰ মানে ঘৰৰ পৰা ফোন আহিল যে এই কাকো একো নোকোৱাকৈ ঘৰৰ পৰা ওলাই আহিছে। মোৰ মানে ভয় লাগি গ'ল, এই ইয়াত কাকো চিনি নাপায় যে, সেইকাৰণে পাত্ৰদাই কামটো কৰিবলৈ দিছিল আৰু আহিব নিদিব বুলি মই ফাঁকি মাৰি গুচি আহিলোঁ। চোৱা, বিয়া সকলোৱে পাতিছে, সকলোৰে ল'ৰা ছোৱালী আৰু পত্নীও আছে, এশ একুৰি সমস্যাও আছে। তোমাৰ দৰে সকলোৱে যদি ৰিয়েক্ট কৰি ফাঁকি দি অফিচৰ পৰা যাবলৈ লয়, অফিচ কেনেকৈ চলিব? হয় ছাৰ, মানে নহয় মানে আমাৰ এই বৰ আকৰি। মই তোমাৰ কোনো এক্সপ্লেনেশ্যন শুনিব নিবিচাৰোঁ। অফিচৰ কামত ঘৰুৱা কথা কোনো এণ্টাৰগুল নকৰিবা, কোনো ঘৰুৱা সমস্যা অফিচলৈ টানি নানিবা। যদি যাব লগা হয় বা তেনেকুৱা কোনো সমস্যা হয়, সঁচা কথা কৈ ছুটি লৈ যাবা, উইথ ডিউ পাৰ্মিশ্যন। পাত্ৰ শুনিলে নহয়? শুনলোঁ ছাৰ, অলপমান তামচা কৰিছিলোঁ ছাৰ, বেয়া নাপাব, চৰি ছাৰ। ময়ো আজিৰ পৰা ঘৰুৱা কামত এনেকুৱা নকৰোঁ ছাৰ, মই আচলতে আমাৰ এইৰ কাৰণেহে। হ'ব হ'ব। কোৱা কুকুৰ। আৰে কুকুৰে নাখালে মই কি কৰিম? তুমি ড্ৰাইভাৰটো লৈ ডক্টৰ ওচৰলৈ নোযোৱা কিয়? হ'ব হ'ব, থোৱা এতিয়া। মই নহ'লে আৰু আহোঁয়ে ছাৰ। যাওক আপুনি। ময়ো আহোঁ ছাৰ। ৰ'বা, কালি তোমাৰ শ্ৰীমতীয়ে তোমাৰ কাৰণে এটা টিফিন লৈ আহিছিলে, মোৰ ইয়াতে দি থৈ গ'ল আৰু মই তোমাক দিবলৈ পাহৰিলোঁ। ৰ'বা, লৈ যাবা। এইটো লোৱা। থেংক ইউ ছাৰ। ভাড়াঘৰ আগবঢ়ালে বিস্ক ফার্মৰ টপ গোল বিস্কুটত চীজৰ আসল সোৱাদ, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাছ, স্কাল্প প্লাছ শ্যাম্পু, টোটাল ডেনড্রফ সলিউশন, মিউচুয়াল ফান্ড সহি হে, মুথুট ফাইন্যান্স, এইটোৱে আসল গোল্ড লোন, এয়ারটেল প্রিপেড প্রমিস 448 70 দিনৰ বাবে, ইউনিবিক কুকিজ, হকিন্স, হিমালয়া নিম ফেস ওয়াশ, ম্যান ফোর্স কন্ডম, নেসলে মিল্কি বার, লেজ, লাভ টু লাভ ইট, ডাইনোসর, পেহলি ঝলক করে খুবসুরত আছে, হরলিক্স, লোটাস হোয়াইট গ্লো, ডোরিটস আর প্লাটিনা কম্পোর্টেক, থেকে সনি খুয়ানি খেত।